ভিডিও গেম খেলিব নালাগে। হোমৱৰ্ক আছে নহয় কৰি লওঁগৈ। টিউচন আছে আহিব নহয় তেতিয়া আকৌ বেলেগ পঢ়িব লাগিব নহয়। চাওঁ টিভিটো বন্ধ কৰি দিওঁ, নহ'লে দেউতা আহি খং কৰিবহি। বোলা হাত মুখ ধুই লওঁগৈ। অ' মা, আজি মই পঢ়িবলৈ একেবাৰে মন যোৱা নাই অ'। মোৰো মা। নপঢ়িলে নহ'ব নহয়, পঢ়িলেহে অইনতকৈ বেছি নম্বৰ পাবা। বোলা হাত ভৰি ধুই লওঁগৈ। বোলা অকল পঢ়িলেই নহ'ব, বাহিৰা গানো দুই এটা থাকিব লাগিব। হয় হয় দাইদি, হয় দাইদি, গাঁৱৰ ৰাইজেও কৈছে ফুলৰ কথা। সি খেলা ধূলাটো ভাল, চেহেৰাই পাতিটো সি কম ধুনীয়া নহয়। সি নাই কাৰণে কৈছোঁ, সি অলপ দুষ্ট হৈছে নাই, আকৌ সিয়েহে গৈ প্ৰাথমিক বৃত্তিটো পালেগৈ। সকলো ভগৱন্তৰ ইচ্ছা, তেওঁ নকৰিলে আমিনো কি জোৰ কৰি কৰাম। হয় দাইদি, আগলৈকো যাতে সি দুপদ দুপে উন্নতি কৰিব পাৰে তাৰ কাৰণে বাগদেৱী আশীষ কৰক। পিছে ফুল ঘৰত নাই নেকি? এই আছে হ'বলা। এই ফুল, ফুল, ঐ ফুল, ফুল। কি হ'লে তা ক? বুমন নাই মাছ। চাও ফুল এইফালে। এইডাল স্কেল আৰু এইডাল কাঠ পেঞ্চিল বিটি পৰাবহে দিছোঁ, গম পাইছ নে? ভালদৰে পঢ়া শুনা কৰিবি আৰু ভাল ৰিজাল্ট কৰিব লাগিব, বুজিছনে? হ'ব বুমনা, যা। মই আকৌ কথাষাৰ গম পোৱা নাছিলোঁ নহয়, আমাৰ সেই নবৌয়ে ক'লে। বোলো হয়নে, ভাল কথা, গাটোও যাব ছাঁটোও যাব, এই ডাঙৰিকেইটা আৰুগৈ আৰু তাৰ আৰু খবৰ কৰি আহোঁগৈ। হ'ব বুমন, তামোল খা। এই ধান চপাবলৈ কিমান বাকী? এই নাই হোৱা দাইটি, এই দহাৰটো গোটেইটো আছে। পিছে এইবাৰ গছ হ'লে হ'ল, গুটি হ'লে নাই। ক'ৰ পৰা হ'ব, বৰষুণেই নাই। আজিকালি যিবোৰ ধান, পানী নহ'লে নহয়। বুমুন্দা আপুনি বহকে, মই আহিলোঁ। আহিলোঁ মানে ক'লৈ যাওঁ? যা, আহোঁতে গৰুকেইটা লৈ আহিলোঁ। যাওক দিয়ক, আবেলি অলপ খেলিবও লাগে। পিছে দাইটি, মই উঠোহে পিছে। ধন বাইদেউ, বাচনখিনি ধুই পেলাই সুমুৱাই থবি, বতৰটো বেয়া কৰিলে কাপোৰখিনিও সুমুৱাই থবি। হ'ব বাইদেউ। ভাত বাঢ়ি থোৱা আছে, পিংকু আৰু চুইটি আহিলে খাবলৈ কবি। তই আকৌ সিহঁতি আহিলে সিহঁতৰ লগত কথা পাতি নাথাকিবি, সিহঁতৰ পঢ়া ক্ষতি হ'ব। তাৰমানে বাইদেউ, দাদাৰ লগৰ শৰ্মাদাৰ ল'ৰাটো আজি বাৰ্থডে, কেক কটা সময় নাপামগে যেন পাইছো, ইমান দেৰি কৰিছে। মই যাওঁ হা বাইদেউ, মোৰ ভাত মই আহিলে খাবি। ইমান ডাঙৰ ঘৰখনত অকলে থাকিবলৈ খুব ভয় লাগে। কোৱা শুনিছোঁ মোৰ নিচিনা ল'ৰা ছোৱালীবোৰ হেনো কোনোবাই ধৰি নি চকু কাণ কাঢ়ি নিয়ে, মাৰি পেলায়। মোকো যদি কোনোবাই ধৰি নিয়ে, বকুল দাদাটো অহা হ'লেও। ৰক্ষা, বকুল দাদা আহিছে। সেইকাৰণে অপাই মন তোমাৰ আগফালে ৰৈ আছা নহয়? পিছে খোৱা বোৱা হ'ল নে নাই? নাই হোৱা। কিয়? আৰে ইমান দেৰি খোৱা বোৱা কৰা নাই, বোলা মোৰ ঘৰলে যাওঁ, তাতে তুমি খাবা। নালাগে বকুল দা, বাইদেউ আহিলে নহয়, বাইদেউ আহিলে খাব।
বকুলা আমাৰ দেউতা কেতিয়া আহিব? আহিব ধন, তোমালোকৰ দেউতা তোমালোকৰ ঘৰলৈ আহিব। সঁচা বকুলা? অঁ সঁচা। আপুনি মোৰ দেউতাক মোৰ ওচৰলৈ আনি দিব পাৰিব? পাৰিম। অলপ দিন অপেক্ষা কৰা, তোমালোকৰ দেউতা তোমালোকৰ ঘৰলৈ আকৌ ঘূৰি আহিব। মই তোমাক কথা দিছো ধন, তোমালোকৰ দেউতাক তোমালোকৰ ঘৰলৈ আনি দিম। কথাটো মিছা নহয়, খালো খালো আৰু, এতিয়া তাইক মই পেটৰ পৰা তুলি দিলেহে হব। চোৱা না বকুলা, কাইলৈ মই কৈছো তাইক দুটা চকলেট কিনি দিম বুলি, তাই নুশুনে। ঠিকেইতো, ই যদি আজি এটা খায় কাইলৈ তোমাক দুটা দিয়ে, তোমাৰটোতো তেতিয়া লাভেই লাভ নে কি কোৱা? এতিয়া বুজিলিতো বেঙি। বকুলদা তুমি আহিলা ভালেই হ'ল, মা দেউতা নাই যেতিয়া আমি খেলিব পাৰিম। অঁ খেলিম, কিন্তু কি খেলিম? খেলিম ক্ৰিকেট, ভিডিঅ' গেম, পাজল, নাম্বাৰ ছেট, এইবোৰ নেখেলোঁ যা। কিয় বকুলদা? আমাৰ এই বাউণ্ডেৰীটোৰ ভিতৰত এইবোৰ খেল খেলি খেলি ব'ৰ লাগিছে, কিন্তু বেলেগ খেল খেলিব নোৱাৰিনে? বকুলদা ব'লা না, আন কিবা ভাল লগা খেল খেলোগৈ। বকুলদা তোমালোকে সৰু থাকোঁতে কি খেল খেলিছিলা কোৱা না বকুলদা, কোৱা না। আমাৰ গাঁৱত আমি বহুত ধৰণৰ খেল খেলিছিলোঁ, মুকলি পথাৰৰ মাজত, এই ধৰা কাবাডী, এই ধৰা টাংগুটি, ৰাবাব টেঙৰ ফুটবল, চোৰ পুলিচ, ভাওনা ভাওনা, ইমানবিলাক খেল কেনেকৈ খেলিছিলা? কিয়, আমাৰ গাঁৱত বহুত ল'ৰা ছোৱালী আছে নহয়, সকলোৱে মিলি খেলিছিলোঁ আকৌ। এতিয়াও তোমালোকৰ গাঁৱত এইবোৰ খেল খেলে নে বাৰু? খেলে। মই এই খেলবিলাক খেলিবলৈ খুব মন গৈছে, এদিন তোমালোকৰ গাঁৱলৈ নি আমাক এই খেলবিলাক শিকাই দিবা। নিশ্চয়, তোমালোকৰ যেতিয়া স্কুল বন্ধ হ'ব তোমালোক দুইটাকে নি আমাৰ গাঁৱত এইবিলাক খেল শিকাই দিম হা। সঁচা? তুমি খুব ভাল বকুলদা, বৰা না বকুলদা, আজি যাওঁ। ক'লৈ যাবা? গাঁৱলৈ। গাঁৱলৈ? বাইদেউ কৈ থৈছে হাত ভৰি ধুই পাহাৰবিলাক গঢ়িবলৈ। পালি গম ভণ্টি, আহ। বেগায়া বেগায়া, সকাম বোলে মানুহ গ'লেই, গামোচাখন আনিছ? এদিন নিলি, দুদিন নিলি, এইবাৰ কাম নহয় কেনেকে নিয়? যেনেকৈ বৰ একে প্লেয়াৰ কেইটা ওলাইছে, যেনেকৈ সাত পুৰুষত নহল গাই কঢ়িয়ালৈ ফিৰাবলৈ যায়, এইটো এই নাই পোৱা কুবুদ্ধিবিলাক তাৰ মগজুতে খেলাই। আজি সুতে মোলে উচল কৰি ল'ম, কথাটোনো কি ভাঙি কোৱাচোন? এই নকবি, যেনেকে মোৰ ৰবলে সময় নাই, হৰকান্ত ৰূপ মই দেখুৱাই দিম। মোৰ দাইটি মই কি কৰিলো? এইটোৱে হৰকান্ত, তোৰ ওচৰলৈকে আহিছিলো। মোৰ ওচৰলৈ? কিন্তু কিয়? যেনেকৈ কিয় প্ৰশ্ন নকৰিবি, যেনেকৈ গোজ পুতি লৈছ নিজে ফুটি মৰিবি। মইনো কি গোজ পুতি লৈছোঁ দাইটি? বুজা নাই, যেনেকৈ বুজিবি যেতিয়া পুতেৰক চকুৰ আগতে ঠেকেচি পেলাম। বাপেকে মোহাৰি পেলাইছি, এই যেনেকৈ পলাইছ যে। আহ ল'ৰাই কি জগৰ লগালে মোক কোৱাচোন, মই বিচাৰ কৰিম, মই বাপেকটো আছোঁ নহয়। আছ বাবে যেনেকে পুতেৰক পঠাই দিছ, যা দুটিৰামৰ বাৰীত ৰবাব টেঙা আছে, যা ফুটবল খেলগৈ। কিবা ক'লে কবি, মই আছো নহয়। ও এনেই নকয়, যেনেকৈ বাপ চাই বেটা, কেৰাহী চাই হেতা। অ' কথা সেইটো, হ'ব দাইটি,
আজিৰ পৰা মই তাক এনেকুৱা বেয়া কাম কৰিবলৈ মানা কৰিম। সৰু ল'ৰাটো কেনি যায় কি কৰে মইতো ক'ব নোৱাৰো। পালি জ্যোতিৰাম, বিচাৰ কেনে পালি? এতিয়া বিচাৰ ৰায়দান লৈ বাটে বাটে গৈ থাক। দাইটি শুনাচোন, আহা দাদা, বহুত দেৰি হ'ল, মায়ে আহি দেখিবলৈ হ'লে হৈছে আৰু। তই সজাগ, মোৰতো বনহা নাই। অঁ, গাখীৰ খাবলৈ পাহৰিছিলে, আহা দাদাই গাখীৰ খাই লওঁ। আহা না। আহ, বৰ দিগদাৰ কৰি থাক, গাখীৰ খাওঁ কি খাওঁ যে খাই থাক, মই নাখাওঁ যা। কি নোখোৱা, মাক মাতোনে মাতোনে? অ' মা, পিংকু কি হ'ল? পিংকু, চুইটি খোৱা নাই কিয়? ধন খোলে নে মা? খুলেতো, ধন কেতিয়াবাই খোলে, তোমালোক খোৱা। ঐ ভণ্টি, জান মা দেউতাই টিভিত চিনেমা চাই আছে। মোৰো চিনেমা চাবলৈ ইমান মন গৈছে। মন গ'লেনো কি হ'ব, আমাৰ তোৰ টিভিত চিনেমা চাবলৈ নিদিয়ে নহয়। ঐ ভণ্টি, বকুল যে কৈছিলে গাঁও থোৱা ভাওনাৰ কথা। অঁ ভাওনা, ঐ বা ভাওনাতনো কি ওলাই অ'? কেলে, কালি ধনী কৈছিল নহয় ভাওনাত হেনো ৰজা ওলায়, মন্ত্ৰী ওলায়, ৰাম ওলায়, কৃষ্ণ ওলায়, ৰজাই ৰজাই যুদ্ধ হয়। ও ভণ্টি, ক'ৰবাত ভাওনা এখন চাবলৈ পোৱা হ'লে। এই যা, ভাওনা চাব নালাগে, শুই থাকাচোন। Thank you.
ভাঙি যাও, হাত টানি কানি দি আঁঠু বলা ভাঙি যাও, মরা পাতর খাড়ি বাহু বলা ভাঙি যাও, জুই খলার কাঠি তাতো যদি না পাই বিরক্ত পকা গুছি আহি বহুত কুয়াই মই পারু খড় বনাই সাবধান খাও সাবধান দুর্যোগ সাবধান ভিক্ষারী পাণ্ডব পেটুকোনা ভিক আজি তো কুচ্ছের শিক্ষা দিম দে যুদ্ধ লাপেন পেটায় মোর মুষ্টি বহা বেশ তেন্তে সেই হও দিনটো নহয়, এই কি সপোনবোৰ দেখো যেনেকে বাৰু ৰচোন ৰ, তহঁতি টেঙাটো ক'ৰ পৰা আনিলি? ক'ৰ পৰা হ'ব আৰু, ককাৰ বাৰীৰ পৰা। ঐ, ইহঁতি আমাক গালিহে মাৰিছে।
আছে বল আমি ককাক লগাই দিওঁ গো বল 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 ওই সপনা হল ওই বলি নই রমেন ওই রদাই কি কৰো দে ককাক লগাই দিবগে ওই বলি কিবা এটা কর ওই শালি ওই ওই এফলা এফলা তেক এবু কথা কব না পাই না এফলা কমে যা নকবি দে কাইলৈ তহত লগত আমিও খেলিম নহয় ওই মই বাস কললো না না তহত আপা কেজন লাগে বহুত আম লকি খেলি কাইলৈ যাম দে মই কৰ্ডৈ লৈ যাম ওই হসা কই নিবি তু ও হসা কে আকো নক যা আজি ল বাসিছ বলি কে ঘৰলৈ যাও কে কয় বলে জেনে কই কুকুয়াই চাই থাকুতে গল নি কুকুয়াই মাটিতে খালে বলো কি চাই কোনা কাকা তারপর কি হল কাকা কই যাও তার পাছত আর কি হবে তু ককারে জেনে কে গছতে গুটেই পকা কথা লখাই আমি জেনে কে নেপালু আমিও জেনে কে এটা বুদ্ধি ভাঙি যেনেকে তই সাত কাঠৰ চেঙেলি আমিও চৈধ্য হাতৰ বটিয়া বলো কি চাই আছ নহয় ককাই ডিঙিটো বিষাইছে অলপ ব্যায়াম কৰি দিছো এই খোৱা গাৰুটো ৰ'দত কোবাই দিবি ভাল হৈ যাব তাৰপিছত কৈ যাওক ককা সেই বুলি যেনেকে দিলো নহয় গছলে উঠা জখলাডাল আঁতৰাই
যেনেকে আছিল নহয় আমরলি বাহেতা, যেনেকে দিলু নহয় দাড়িকিয়া খুচি, ও তোর গোটেই তো দমলা দমল হল, যেনেকে নামিবও নোৱাৰা হল। নামিব কেনেকৈ, কাহানিয়ে কাচুটিয়ে গৈ, যেনেকে আমি সেই জখলাডাল দিলতে নামিব পাৰিছে। যেনেকৈ আমি সৰুতে কৰ্মঘাটক নাছিলো দেই, আৰু এটা ঘটনা কওঁ, যেনেকৈ সৰু কালৰ ঘটনা নহয় কি, আৰু ঘৰত কি অপয়ক্ষণ খাইছিল চাওঁ, বাহঁতৰ তলুৱাখন শুনি দিম। বৰকৈ ধৰিছে, কি কৰো হেৰা, শুনিছানে কি হল, আজি বোলে ইহঁত স্কুল বন্ধ যেতিয়া গাঁৱলৈ যাবই, কি কৰা? কাৰ লগত যাবি, মোৰতো আজৰিয়ে নাই। বকুলৰ লগত? বকুল যায় যদি যাবলৈ দিয়া, অলপ মুকলি মনেৰে ফুৰি চাকি আহকগৈ। ইহঁতৰ গাঁৱলৈ যোৱাতনো কিহৰ আনন্দ ক'ব নোৱাৰো, কিন্তু এটা কথা, বকুলক কৈ পঠাবা সিহঁতক যাতে আমাৰ গাঁৱৰ ঘৰলৈ নিদিয়ে। ক'ম বাৰু, যোৱা ভালকৈ কাপোৰ কানি পিন্ধাই দিয়া। এতিয়ালৈ নাই, কেতিয়াবা ৰেডি হৈ বকুলক মাতি আনিবলৈ গৈছে। কিনো ল'ৰা ছোৱালী হাল হ'ল। হ'ল হ'ল, মোৰ ওলাই হৈ গ'ল। ইউ ৰেডি? ইয়েছ, আই এম ৰেডি। অ'কে, কাম অন। চৰি, কি হ'ল ৰকুল, দৰজা মাৰিবলৈ থাকি গ'ল, এক মিনিটে। আরে ধন, কি হল, তুমি নোযোৱা নেকি? ওলাগে যা ধন, নহলে দেরি হব নহয়। ওলা মানে কলৈ? আমার লগত গাঁৱলৈ। ধন তহঁতৰ লগত যাব নোৱাৰে, তাত কিয় মানা কৰিছা বা? সি গলে ঘৰত কাম কোনে কৰিব? বকুল, ইহঁতক ভালকে চাবা, দেরি নকৰিবা। হব দাদা। তোমালোকে কিন্তু বোকা ধূলি বালি নলবা, আকৌ বেমাৰ হব। মই আহো, কাম এটা আছে। কান্দিব নাপায় নহয়, এটা কাম কৰ, সুইটি ধন যাওঁ। হ'ব দাদা, আপুনি কোনো চিন্তা নকৰিব। পিংকু, জুইতি, আহা। মামি যাও। গাঁৱত লেতেৰা বস্তু নাখাবা, কিন্তু ৰ'দত নাথাকিবা। বাই মা। বাই।
নাচ গান শিকোৱা বাইদেউ বাৰু তোমালোক ভিতৰলৈ যোৱা নাচ গান চোৱাগে আৰু চিনাকি হোৱাগে দেই উপায়টো নাই ভাগ্যতো চৰকাৰী চাকৰি এটাতো নহলে যিবা এটা এই কোম্পানীৰ চাকৰি পালো কামৰ ভিৰত আজৰি নাই তাতে থাকিবলগীয়া হৈছে আহিবলৈ মন যায় জানা খেৱালী কেতিয়াবা গাঁৱলৈ মনত পৰিলে এই ইহঁতকেইটাৰ লগতে খেলা ধূলা কৰি আলা খেৱালী আচলতে কি জানা যি নিজেই নিজৰ ভৰি দুখনত থিয় হ'ব পৰা নাই সি আকৌ কি আনক খোজকাঢ়াবলৈ শিকাব সঁচা তুমি সুন্দৰ সংজ্ঞা দিছা পিছে মই খাই বৈ আনক অনাহাৰে ৰখাটো মোৰ অধিকাৰ নাই শুনা খেৱালী জন্ম মৃত্যু বিবাহ এইবিলাক চব ঈশ্বৰৰ হাতত তেওঁ যি কয় তাকে মানি চলিব লাগিব সময় বহুত হ'ল আহো আমি তুমি আনিব নালাগে মোক পইচা দিবা মই পইচা লুইতেহে জানে বঠা কিমানলৈকে বহে দৰমহা টকাকেইটা কিমানলৈকে ছিকিম এই বোলে ঘৰ ভাড়া বাকী দোকান কেবুল টিভি টিউচনৰ কিমানলৈকে দিম টকাৰ যদি তোমাৰ ইমান অভাৱ তুমি ব্যৱসায়নো নকৰা কিয় ব্যৱসায় কি ব্যৱসায় কৰিম তুমিয়ে কোৱাচোন চাকৰিকে কৰিম নে ব্যৱসায়কে কৰিম কিয় কলিতা দেখোন তাকেই কৰিছে চাকৰিও কৰিছে আনফালে ব্যৱসায়ো কৰিছে চাহ গছৰ বাগান খুলি তেওঁৰ এতিয়া কোনো অভাৱেই নাই তুমিও তাকেই কৰা বাগান খুলিবলৈ মাটি ক'ত পাবা বাগান খুলিবলৈ মাটি দেখোন গাঁৱতে আছে তোমাৰ দেউতাক থাকিবলৈ
ইমান ডাঙৰ এখন ঘৰ, ইমান ডাঙৰ এখন বাৰী নালাগে। দেউতাক থাকিবলৈ এটা সৰু ঘৰ বনাই দি সেই মাটিখিনিত চাহৰ বাগান খুলিলেই আমাৰ সকলো সমস্যা সমাধান হৈ যাব। কলিতাইটো তাকেই কৰিলে। চুমি, মুখত দি আহে তাকে নক'বা। এনে অত্যাহীনতৰ গাই কথাটো কৈ মোক ব্যতিব্যস্ত কৰি নুতুলিবা। তুমি বিবেক হেৰুৱালা বুলি মোক বিবেকহীন বুলি ভাবিছা নেকি? মই কলিতাৰ কথাটোহে কৈছো, তাতে যে তুমি ইমান খং কৰিছা। অহ নক'বা, কোনোবা ওপৰত ফুৰে নাচিছে বুলি মোক নচুৱাবলৈ চেষ্টা নকৰিবা। জগৰ মনোগা নাই নহয় কিবা, তাই দেখোন আহিব পাৰে তেনেকে আছে। কি হল ৰূপা, তই দেখোন মনটো মাৰি আছ, কোনোবাই কিবা ক'লে নেকি? তই দেখোন কান্দিছ, তোৰ কি হল? আৰে কি হল তোৰ, কচোন ক, নাকান্দিবিচো, কি হল ক না। আমাৰ মাহীয়াই খুব কক জানো, স্কুলৰ পৰা আহি ৰ'বলৈকে নেপাওঁ, কেৱল কাম কাম কাম। তহঁতৰ লগত খেলিবলৈ আহিম বুলি ক'লোহে মাহীয়ে চুলি ধৰি কেইবাচোটো পিটিলে। এয়া চাচোন কেনেকৈ ৰঙা পৰি আছে, খুব বিকাইছে জানো। একো নহয় বুজিছ, ভাল হৈ যাব, ব'ল এতিয়া খেলোঁগৈ। ঐ আজি খেলি ভাল লাগিব বুজিছ, চহৰৰ পৰা আলহীও আহিছে নহয়, সিহঁতৰ লগতে খেলোঁগৈ ব'ল। সিহঁতনো ক'ত আছে? হোৱা ফুলহঁতৰ লগত এইফালেকে আহি আছে। মাতচোন মাত, সিহঁতক সেই মুকলি চাপৰিলৈকে মাত, আমি সকলোৱে মিলি খেলোঁ নাচোঁ আৰু বকুল ফুলৰ মালা গাঁঠো আকৌ। মাতিছোঁ ৰ। ঐ বলিন, ঐ ফুল, আহ আহ ইয়ালৈকে আহ।
নাই, কতো নাই। ওচৰ আটাইকে ঘৰতে বিচাৰিলো, ষ্টেডিয়ামত আছে বুলি তাতো গৈ চাই আহিলো, কতো নাই। এনে অখাইত ল'ৰা ঘৰলৈ গৈছিলা নে নাই? কি জানি ঘৰলৈকে গৈছে। গৈছিলো, মাকে নাই অহা বুলি ক'লে। বৰ ডাঙৰ কথা হ'ল, লোকৰ ল'ৰা ৰখাটো বৰ জঞ্জলীয়া কথা। লোকৰ বুলি ভবা কাৰণেতো আজি এইবিলাক হৈছে। অনুপতে কেতকেটাই থাকিবা, ল'ৰা পলাবই। এতিয়া কেনেবাকৈ হেৰাবলৈ হ'লে খাবা পাৰ, কামৰ আৰাম লাগে। ল'ৰা বিচাৰ গৈ যোৱা। ক'ত যাব পাৰে বাৰু? ক'লৈ যাব আৰু, এই আমাৰ ইহঁতকেইটাৰ লগত সৌ বিলৰ পাৰলৈকে গৈছে। দেখিছেনে বাৰু, ঘৰলৈ যাবৰ হ'ল, সিহঁতকেইটাক বিচাৰি ফুৰিছোঁ, সিহঁতি আকৌহে লগৰীয়া পাই ক'ব নোৱাৰা হ'ল। আৰু যাবই, ল'ৰা ছোৱালী মন তাত আকৌ এনেকৈ মুকলি মনেৰে ফুৰিবলৈ নাপায় নহয়। মই সিহঁতক লৈ আনোগৈ। যা যা, মই গৰুহাল লৈ আহোঁগৈ। এই যাবৰ সময়ত সিহঁতকেইটাক লৈ আমাৰ ঘৰলৈ এপাক মাৰিবি। হ'ব হ'ব দাইদেউ, অঁ যা যা। আহোঁ সাগৰ সংগম কত নাসাঁতুৰিলো। ইমান ধুনীয়া ফুল, এই ফুলপাহৰ বাৰ নামটো কি? নামটো নাজানা, বিৰাট ফুল আকৌ। পিংকু এইফালে কেনে যোৱা? একো নাই, এই হাবিখন চাই আছো, ইমান ডাঙৰ হাবি। অকল ডাঙৰেই নহয়, তাত শিয়ালো আছে, বাঘো আছে। কি বাঘ? নাই নাই ভয় নাখাবা, এতিয়া নোলায় নহয়। সেইটো সেইটো কিহৰ মাত? চৰাইৰ মাত, সেইটো লোকা চৰাই। ইমান ভাল লাগিছে। আহা পিংকু, বিলৰ পাৰলৈ যাওঁ, তাত আৰু বহুত চৰাই মাত শুনিবলৈ পাবা। তোমালোক যোৱাচোন, মই গৈ আছো। মই ঘৰৰ পৰা আহোঁগে, তোমালোক যোৱাচোন দেই। অঁ আহিবা, আহিলো কিন্তু। তোমালোকে পিংকুক দেখিছিলা নেকি? অঁ দেখিছিলো। কোনফালে গৈছে? সৌ হাবিখনৰ ফালে গৈ আছে। অ' মাই গড। আরে পিংকু, তুমি ইয়াত কি কৰিছা? সৰে মই খনি আছো। তোমাক বিচাৰি ফুৰিছিলো, বলা ঘৰলৈ যাব হল। কি জানি পিংকুহঁতৰ লগত গ'ল? নাই যোৱা, পিংকুহঁত যাওঁতে সি পাছফাললৈহে গৈছিল। কি কৰা যায়? তুমি থানাতে গৈ খবৰ এটা দি থৈ আহাংগৈ যোৱা। থানা থানাই কি কৰিব? এনেই শিশু শ্ৰমিক বন্ধ, তাতে ৰৌজাল বৌজাল কৰি নিজৰ বিপদ চপাই ল'ব। থানাক খবৰ নিদিলে পিছত আমাৰহে বিপদ হ'ব, গতিকে তুমি কি কৰা কৰা, মই যাওঁ। শুনাচোন শুনা, ইহঁতবোৰ আহিছে। মা আমি আহিলো। কি হ'ল, ইমান গহীনত আছা যে? আমি দেৰিকৈ অহা বাবে খং উঠিছে নহয়। আমি বহুত ফুৰিলো, ইমান যে ভাল লাগিল। ধন তহঁতৰ লগত গৈছিল নেকি? অঁ গৈছিল। কি, ধন তহঁতৰ লগত গৈছিল? এতিয়া আহিছে নে নাই? আহিছে।
তাৰ মানে কোন চাকৰ হৈ তোৰ ইমান হাল মানে বাইদেউ চুপ তোক বিচাৰি আমি ইয়াত ধাবা ঠিক খাই ফুৰিছো আৰু তই গাড়ীত উঠি দীঘিল পেলাই ফুৰিছো ইমান অবাধ্য আজিৰ পৰা মই এনেকুৱা কাম কৰিবিনে নকৰো বকুলৰ লগত কোনো সম্বন্ধ নাই কিন্তু কিয় মা কাৰণ মই মানা কৰা সত্ত্বেও ধনক মনে মনে লৈ যোৱাৰ মূলতে তুমি তোমাৰ লগত ভাল হৈ থাকি বিপদত পৰাতকৈ তোমাৰ লগত সম্বন্ধ নৰখাটোৱে শ্ৰেয় আৰু আৰু এই মূৰ্খটো এনাফ বছ বছ বহুত বেছি হৈছে আপুনি আপুনি এনেকুৱা এটা মন্তব্য কৰিব বুলি মই ভবা নাছিলোঁ আৰু আপোনালোকৰ অনুৰোধ ক্ৰমে মই সিহঁতক লৈ গৈছিলোঁ কিন্তু বকুলদা ঠিক আছে বৌ আপোনালোকৰ ঘৰলৈ যদি মই অহাটো নিবিচাৰে মই নাহোঁ কিন্তু মোৰ বন্ধুত্ব নিস্বাৰ্থ বৌ আজৰি সময়কণ কটাবৰ কাৰণে ইহঁতহালৰ ওচৰলৈ আহোঁ ঠিক আছে আজিৰ পৰা আপোনালোকৰ লগত কোনো মোৰ সম্পৰ্ক নাই মই আপোনাক কথা দিছোঁ বৌ ৰ'বা বকুলদা মা তুমি মিছাতে বকুলে কিয় গালি পাৰিছা বকুলদাৰ দুখ নাই নহয় ধনৰ দুখ নাই আমিহে ধৰক লৈ গৈছিলোঁ কিবা ক'বলগীয়া আছে যদি আমাক কোৱা কিন্তু ধন আৰু বকুলদাদা কিয় গালি পাৰিছা ধনো আমাৰ দৰে সৰুৰা তাই কিবা ফুৰিবলৈ মন নাযায় নেকি তুমি অকল তাক কামত লগাই থাকিলে নহ'ব নহয় তই মোক শিক্ষা দিব নালাগে শুন মোৰ ঘৰত থাকিলে চাকৰ চাকৰ হৈ থাকিবি মোৰ কথা মতা চলিবি আৰু যদি নুশুন তোক মই এই ঘৰৰ পৰা উলিয়াই পঠিয়াম বুজিলি আৰু আপোনালোকে ধনক এই ঘৰৰ পৰা উলিয়াই পঠিয়াব নোৱাৰে ধনক ঘৰত ৰখা নৰখাটো মোৰ ব্যক্তিগত কথা তাত তোমাৰ আপত্তি কৰিবলৈ একো নাই ধনক ৰখাত আপত্তি কৰিবলৈ তুমি তাৰ পিতৃ নামাতি কিন্তু মাক দেউতাকৰ দুৰ্বলতা সুযোগ লৈ এটা শিশুক অত্যাচাৰ কৰি থকাটো এই বকুল হাজৰিকাই সহ্য নকৰে আজিৰ পৰা ধনৰ দায়িত্ব মোৰ আহ আহ ধন ৰ'বা বকুল তাক কলৈ নিয়া লৈ নিম মই যেনেকৈ বল বুলি কৈছো নহয় আজি হাতে লোকে ধৰা পেলাইছো কত খালিবি যেনেকৈ তোৰ লগৰ কেইটা দেখুৱাই দিবি কি কৰিলে যেনেকৈ তোৰ জানিব দৰকাৰ নাই বল বল বুলি কৈছো নহয় আহ আপোনালোকৰ কি অধিকাৰ আছে আনৰ ল'ৰাটা শোষণ কৰিবলৈ সিওতো এইটো বয়সত মৰম চেনেহ ধূলি বালি তোমলা এটা জীৱন বিচাৰে এৰা ঠিকেই কৈছা আনৰ ল'ৰা ছোৱালীক নিজৰ ল'ৰা ছোৱালী ভবাজনহে প্ৰকৃত মাক দেউতাক বৰুৱাদা মানুহৰ জীৱন সদায় একেদৰে নাথাকে আপুনি এইটো কৈছিল ধনৰ ঘৰখনৰ সেই দুখ লগা কথাবোৰ সাধাৰণ গেলামালৰ দোকান এখন দি ধনৰ দেউতাকে পোহপাল দি আছিল পৰিয়ালটো কিন্তু দুৰ্ভাগ্যবশতঃ সেই দুষ্ট মানুহে কামটো কৰিবলৈ পালে ধনৰ দেউতাকৰ দোকানখনতহে অপৰাধীয়ে অপৰাধ কৰি গুচি গ'ল কিন্তু বিপদত পৰিলে সেই নিৰপৰাধী মানুহজন টকাৰ জোৰত কিলাৰ সজালে ক্ৰিমিনেল হ'ল আৰু এতিয়া ধনৰ দেউতাকে জেলৰ ভাত খাবলগীয়া হ'ল গতিকে এনে বিপদৰ সময়ত সেই পৰিয়ালটোক অকণমান সহায় কৰিব নোৱাৰোনে ল'ৰা ছোৱালীকেইটাক অকণমান মৰমৰ চকুৰে চাব নোৱাৰোনে আহ ধন ভিতৰলৈ যাওঁ মই নাযাওঁ বিংকু গ'লে তোমাৰ মায়ে মোক মৰিয়াব যা ধন বাইদেউ একো নকয় ভিতৰলৈ যা আহ ধন বকুল এওঁ ব্যৱহাৰক লৈ মই সঁচাই লাজ পাইছোঁ কি কৰিবা সংসাৰখনত অশান্তি হয় বুলি কিছুমান কথাত মই মনে মনে থাকোঁ বকুল আমাৰ এওঁ হৈ ময়ে তোমাৰ ওচৰত ক্ষমা বিচাৰিছোঁ তুমি আমাৰ ঘৰলৈ আহি থাকিবা নহ'লে ল'ৰা ছোৱালীহাল বৰ অকলশৰীয়া হৈ যাব কোৱা বকুল আহিবানে হ'ব দাদা ইহঁতহালৰ মৰম মই পাহৰিব নোৱাৰোঁ ধনে নাই খোৱা বুলি ভাবিছা ন সি কেতিয়াবাই খালে খোৱা নাজনী
কিবা এটা আমাক প্ৰশ্নৰ উত্তৰ দিব লাগিব। ৰাতি এডোখৰ তহঁতৰ কিহৰ প্ৰশ্নখন ওলাল? ভাত খাবে কেতে? ৰবাচোন, টাইপ কৰে মাত খাৰ নেমাতিবা। কোৱা মাজনী, কোৱা। আমি যেতিয়া ডাঙৰ হ'ম, চাকৰি কৰিম, তেতিয়া যদি তোমালোকক এৰি দূৰত থাকিম আৰু নুদিলেই তোমালোকৰ ওচৰলৈ নাহিম, তেতিয়া তোমালোকৰ কেনে লাগিব? কেনে লাগিব মানে বেয়া লাগিব আকৌ, কাৰণ মাক বাপেকে নিজৰ ল'ৰা ছোৱালী সদায় লগতে ৰাখিব বিচাৰে। যদি লগতে ৰাখিব বিচাৰে তেতিয়াহ'লে তুমি কেলে ককাক গাঁৱত অকলে এৰি থৈ আহিলা? ককা? কোন ককা? আমাৰ নিজৰ ককাৰ কথা কৈছো, গাঁৱত থকা ককা, তোমাৰ দেউতা। ককাক মানে উপায়তো নাই, চাকৰিৰ বাবে তোমালোকৰ পঢ়াৰ বাবেহে আমি ইয়াত আছোহি। আৰু এই অদৰকাৰী অদৰকাৰী নহয়, আমাৰ তোমালোকক যিমান প্ৰয়োজন তোমালোককো ককাৰ এই বুঢ়া বয়সত সমানে প্ৰয়োজন। অকল সৰে ককা সেই ঘৰখনত কেনেকৈ থাকে, তোমালোকৰ বেয়া নালাগেনে? ইমান দিনে তোমালোকে আমাক ককাৰ কথা কোৱা নাই কিয়? ককাৰ ওচৰলৈ নিয়া নাই কিয়? আমি সৈন্যখন ককাক গাঁৱত লগ পাইছো আৰু এইটোও কৈ আহিছো যে আমি ককাৰ লগতে থাকিম। কেনেকৈ ককা আমন জীৱন গৈ আগফালৰ চোতালত বহি থাকে? আপোনাৰ নাতি যেনেকৈ মই নেদেখাকৈ ইমান ডাঙৰ হ'ল নে? তহঁতক মোৰ ওচৰলৈ মোৰ পু বোৱাৰীয়ে পঠালে নে? যেনেকৈ এয়া কি মৰম উপজি? আমাক মা দেউতাই পঠিয়া নাই নহয় ককা, আমি নিজে আহিছোঁ। এৰা, যেনেকৈ তহঁতৰ মা দেউতাৰে মই মূৰটো বুলিয়েই দিলে। ককা, আমি আছোঁ নহয়, তুমি চিন্তা নকৰিবা। ককা, আমাক মা দেউতাই ইয়ালৈ আহিবলৈ নিদিয়ে, তোমাৰ কথা নকয়। এতিয়া গম পালোঁ যেতিয়া, আমি তোমাৰ লগতে থাকিম, লৈ যাম তোমাক। সঁচা ককা, এদিন মা দেউতাহঁতকো তোমাৰ ওচৰলৈ লৈ আহিম। নাই নাই, তহঁতে যেনেকৈ মা দেউতাৰক আনিব নালাগে, তহঁতে মোৰ ওচৰলৈ আহি থাকিবি, সেয়ে মোৰ শান্তি আই। বুজিছ বকুল, মোৰ পু বোৱাৰীৰ মতে গাঁৱত থাকিলে ল'ৰা ছোৱালী বেয়া হয়, যেনেকৈ ডাঙৰ মানুহ নহয়, সেইকাৰণে টাউনলৈ গৈছে। মিছা কথা বৰদেউতা, এইখন গাঁৱতেতো ল'ৰা ছোৱালী পঢ়ি শুনি গৈ বাহিৰত চাকৰি কৰিছে, আনকি ভৱেশ দাদাইতো ইয়াতে পঢ়ি যোৱা। হেৰাব পাই, যুগ যেনেকে সলনি হ'ল। দুখ কৰি নাযা কিবা ককা, আমি কালিলৈ আকৌ আহিম নহয়। বাৰু এতিয়া ব'লা হওক। যাওঁ ককা। যাওঁ। মই যেন তোমাৰ কথা মতে চলি তোমাৰ হাতত নচা চাবি দিয়া পুতলা হৈ পৰিছিল,
কিন্তু এই ভুল আজির পর ভাঙিব লাগিব। তুমি তুমি মূল কথা মতে চলিব লাগিব, আর তাকে যদি নকৰা মই বিকল্প ব্যবস্থা লম। আইলে দেউতার ঘরে যাম। সুমি তোর কি হল, কিয় তই ইমান নিষ্ঠুর হয়েছ, জেদি হয়েছ? এই জেদ ভাবৰ পৰা যদি তোর সংসারখনক অশান্তি হয় তেন্তে কি কৰিবি? তোরও মা দেউতা আছে, তেখেতসকলৰ যদি তোর শহুরৰ অবস্থা হয় তই জানো ভাল পাবি? তোর ল'ৰাটো যদি ধনৰ অবস্থাকে হয় তোর কেনেকুৱা লাগিব? গতিকে আনক আঘাত নিদিবি, নিজে আঘাত পাবি। পরিবর্তন হ সুমি, মানবীয়তা বর্জন নকরবি, মানুহ হ, মানুহ হ সুমি, তই মানুহ হ। কি হলো খেৱালি, উড়াটো খাই আহিছ যে? কথা ডাঙরে ডাঙর হয় নাকি? সে মই করো কি এতিয়া খেৱালি? সেইপিনেদি নামঘৰলৈ মানুহ আহিব হ'ল আৰু শুনিছোঁ সেইটো বাটিলি, আজি যেনেকে বাটিলি কাইলৈ ক'ত সাৰিবি? যেনেকে হরকান্ত গোচর দিয়া হব। তহত কোন কেইটাই অমৰা গছলৈ শিলগুটি মাৰি ককাৰ ঘৰৰ টিঙৰ ওপৰত পেলাইছিলি? কোন তই মাৰিছিলি? তই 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 কোনেও মৰা নাই, এই ছোৱালী মুখাই মাৰিছে। কোনে মাৰিছিল ইহঁত ক, কোনে মাৰিছিল ইহঁত? হয় দাইটি, সিহঁতে হৈ গছজোপাত খেলিহে আছিল, মইতো নিজেই দেখিছোঁ। তেতিয়াহ'লে এই ল'ৰা মুখাইহে দলিয়াইছিলি, কৈ দে বেগেতে, নহ'লে এটাই কিতাকে পিটিম। শুনিছ হতনে, কৈ দে বেগেতে, নহ'লে পিটিব এতিয়া, কৈ দে বেগেতে। হয় বলো, কৈ দেচোন, কৈ দে। সঁচাকৈ কৈছোঁ, আমি নাই দলিয়া নহয়, আমি অমৰাগতি বুটলিছিলোঁহে। বলিনে মই শিলগুটি আনিছিলোঁ। ইচ, এনে নকবি, শিলগুটি নহয় নহয়, ইটাক দিয়া। তহঁতি পাৰিবলৈ কোৱা কাৰণে মই পাৰিছিলোঁ। জট কুটৰ ঘাই তয়ে, তোৰ পৰা মোৰ কাম ৰবা। এ ৰবচোন দাইটি, সৰু ল'ৰা। নাই নাই, এই দে তই, এই দে, খবৰদাৰ, আপুনি এৰি দিয়ক, খবৰদাৰ, যেনেকৈ তাৰ গাত হাত নুতুলিবি। তাৰ গাত হাত তোলাৰ আগতে সাহস আছে যদি যেনেকৈ মোৰ গাত হাত দে। দাইটি, তুমি একোৱা দেখোন, ই বৰ দুষ্ট, ই বৰ অঘাত্যং, সদায় বিচাৰ দিয়া তুমি। আজি হাতে লোটে ধৰা পৰাৰ পিছতো আকৌ তুমি বাধা দিছা কিয় বাৰু? অঁ কওঁ, যেনেকৈ হৰকান্ত, বুমন, মই তহঁতৰ ওপৰত বিচাৰ দিওঁ, কিন্তু যেনেকৈ অন্তৰৰ পৰা নহয়, এৰালালৰ পৰা। পৰদেউতা, অঁ যেনেকৈ ইহঁতে মোৰ বাৰীৰ পৰা অনা বস্তুবিলাক যেনেকৈ মই দেখি থাকোঁ, যেনেকৈ মই তেতিয়া একো নকওঁ, যেনেকৈ তাৰ পাছত খঙেৰে খেদি যাওঁ, গালি গালাজ কৰোঁ, কিয় কৰোঁ জান? যেনেকৈ
তাত মই এটা আনন্দ পাওঁ। জাইতি, অঁ সঁচাকে নে জাইতি? অঁ তেতিয়াহ'লে এনেহে ধেমালি কৰি থাকা নেকি? হেৰা অ, যেনেকৈ এইবিলাক কৰি থাকিলে মই আনন্দও পাওঁ, অকলশৰীয়াও অনুভৱ নকৰোঁ। নহ'লে যেনেকৈ সেই ঘৰটোত মই অকলে থাকোঁ কেনেকৈ? হয় আকৌ, সিনো ঘৰত কেনেকৈ অকলশৰীয়া থাকিব? বলধন, তই আমাৰ লগতে ফুৰি আহিবি। বলধন, আজি আমি ককাৰ ওচৰলৈ যাম নহয়। ধন, এয়া কোন চোৱা? মই তহঁতক এৰিয়া দিয়া কলৈকে নাযাওঁ ধন, কলৈকে নাযাওঁ ধনৰ দেউতাক। কিন্তু বকুল, এৰা দাদা, ধনক কথা দিছিলোঁ, এখেতক বহু কষ্ট কৰি জামিনত আনিলো। দাদা, আপোনালোকে মোক বহুত উপকাৰ কৰিলে, মই আপোনালোকৰ ওচৰত চিৰঋণী হৈ থাকিম দাদা। নাই নাই, মই একো কৰা নাই, যি কৰিছে এই বকুলেহে কৰিছে। এওঁ মহান, এওঁ মানৱীয়তাক বকুল ফুলৰ সুগন্ধৰ দৰে বিয়পাই পেলাইছে। তোমাৰ প্ৰকৃত নাম ৰাখিছে বকুল, তুমি সঁচাই এপাহ বকুল ফুল। বল ধন, ঘৰলৈ যাওঁ, মায়ে বাট চাই আছে নহয়। যেনেকৈ বোপাইহঁত মোক বেয়া নাপাবি, এই ককাৰলৈ যদি মৰম আছে যেনেকৈ গৈ থাকিবি। বলা হৰকান্ত, বল বোপাইহঁত। যেনেকে তহঁত আহিলিয়েই, মই জানিছিলোৱেই মোৰ নাতি মোৰ ওচৰলৈ আহিবই। দেখিলি হৰকান্ত, ককাকলৈ কিমান মৰম। মৰম নহবলে নাতি কাৰ? অকল আমিয়েই নহয় ককা, তোমাক নিবলৈ মা দেউতা আৰু বকুলদাও আহিছে। হ'ব হ'ব হ'ব, ব'লা ককা, এতিয়া আমি ঘৰলৈ যাওঁ। দেউতা, আপুনি কাইলৈ যাব পাৰিব। এতিয়া বৰদেউতাক বা আমাক পাহৰি গ'লে নহ'ব, নাই কি কয় দাইটি? একেই কৈছো। নহয়, আমি সকলোৱে খোজেৰেই যাওঁ। বকুল, তই গাড়ীখন লৈ আহ। দেউতা, বল।